নমস্কাৰ বন্ধুসকল, কেৰিয়াৰ কেনভাছ ইউটিউব চেনেললৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি আমি এডিআৰই আৰু আসাম পুলিচৰ বাবে উপযোগী হোৱাকৈ কিছুমান প্ৰশ্ন উত্তৰ আলোচনা কৰিম। ইয়াৰ আগতেও আমি বহুকেইটা ভিডিঅ'ত এডিআৰই, আসাম পুলিচ, এছএছচি বা আন বেলেগ ধৰণৰ পৰীক্ষাসমূহৰ কাৰণে উপযোগী হোৱাকৈ কিছুমান ভিডিঅ' বনাই থৈ দিছোঁ, য'ত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ ওপৰত বেছ কৰি আমি ভিডিঅ'সমূহ বনাইছোঁ। যদি আপোনালোকে ভিডিঅ'সমূহ চোৱা নাই, আমাৰ চেনেলত গৈ ভিডিঅ'সমূহ চাই ল'ব পাৰিব। পৰীক্ষাৰ কাৰণে খুবেই উপযোগী। আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি। প্ৰথম প্ৰশ্নটো আছে, লোকসভাত অসমৰ সদস্য সংখ্যা কিমান? লোকসভাত অসমৰ সদস্য 14 জন। লোকসভাত অসমৰ সদস্য আছে 14 জন। 14 জন সদস্য আছে অসমৰ পৰা। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমৰ পৰা কিমানজন সদস্যক ৰাজ্যসভালৈ নিৰ্বাচিত কৰি পঠিওৱা হয়? প্ৰশ্নটো কি সুধিছে যে অসমৰ পৰা কিমানজন সদস্যক ৰাজ্যসভালৈ নিৰ্বাচিত কৰি পঠিওৱা হয়? ইয়াৰ উত্তৰটো হ'ব 7 জন। অসমৰ পৰা 7 জন সদস্যক নিৰ্বাচিত কৰি ৰাজ্যসভালৈ পঠিওৱা হয়। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসম বিধানসভাৰ মুঠ আসনৰ সংখ্যা কিমান? অসম বিধানসভাৰ মুঠ আসনৰ সংখ্যা কিমান সুধিছে? অসম বিধানসভাৰ মুঠ আসনৰ সংখ্যা হ'ল 126খন, 126খন। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল? অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আছিল গোপীনাথ বৰদলৈ। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল? অলপতে আমি গম পালোঁ অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আছিল গোপীনাথ বৰদলৈ। এতিয়া আমাৰ প্ৰশ্নটো সুধিছে যে অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী আছিল অসমৰ ছয়দা আনোৱাৰা তাইমুৰ। ছয়দা আনোৱাৰা তাইমুৰ আছিল অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, স্বাধীনতাৰ পাছত গোপীনাথ বৰদলৈ অসমৰ প্ৰথম মুখ্যমন্ত্ৰী হোৱাৰ সময়ত বিৰোধী পক্ষৰ নেতা কোন আছিল? প্ৰশ্নটো মন কৰিবলগীয়া যে স্বাধীনতাৰ পাছত গোপীনাথ বৰদলৈ অসমৰ প্ৰথম মুখ্যমন্ত্ৰী হোৱাৰ সময়ত বিৰোধী পক্ষৰ নেতা কোন আছিল? বিৰোধী পক্ষৰ নেতা আছিল গৌৰীশংকৰ ভট্টাচাৰ্য। স্বাধীনতা আন্দোলনৰ পাছত গোপীনাথ বৰদলৈ অসমৰ প্ৰথম মুখ্যমন্ত্ৰী হোৱাৰ সময়ত বিৰোধী পক্ষৰ নেতা আছিলে গৌৰীশংকৰ ভট্টাচাৰ্য। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল? অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ আছিল বসন্ত দাস। বসন্ত দাস আছিল অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ। ঠিক আছে, মনত ৰাখিব, বসন্ত দাস আছিল অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, গুৱাহাটী উচ্চ ন্যায়ালয় কোন চনত স্থাপিত কৰা হৈছিল? গুৱাহাটী উচ্চ ন্যায়ালয় কোন চনত স্থাপিত কৰা হৈছিল? গুৱাহাটী উচ্চ ন্যায়ালয় স্থাপিত কৰা হৈছিল 1948ত, মানে 1948 চনত কি কৰা হৈছিল? গুৱাহাটী উচ্চ ন্যায়ালয় স্থাপিত কৰা হৈছিল। খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন। এনেকুৱা ধৰণৰ প্ৰশ্ন এটা হ'লেও আহে যে গুৱাহাটী উচ্চ ন্যায়ালয় কোন চনত স্থাপিত কৰা হৈছিল? 1948ত। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমত ৰাষ্ট্ৰপতি শাসন প্ৰথমবাৰৰ বাবে কেতিয়াৰ পৰা বলবৎ কৰা হৈছিল? অসমত ৰাষ্ট্ৰপতি শাসন প্ৰথমবাৰৰ বাবে কেতিয়া বলবৎ কৰা হৈছিল? অসমত ৰাষ্ট্ৰপতি শাসন প্ৰথমবাৰৰ বাবে বলবৎ কৰা হৈছিল 1979 চনৰ 12 ডিচেম্বৰৰ পৰা 1980 চনৰ 5 ডিচেম্বৰলৈকে। ঠিক আছে। 1979ৰ পৰা 1980লৈ প্ৰায় প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতি শাসন বলবৎ কৰা হৈছিল। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, অসমত ৰাষ্ট্ৰপতি শাসন দ্বিতীয়বাৰৰ বাবে কেতিয়া বলবৎ কৰা হৈছিল? অসমত ৰাষ্ট্ৰপতিৰ শাসন দ্বিতীয়বাৰৰ বাবে বলবৎ কৰা হৈছিল 1981 চনৰ 30 জুনৰ পৰা 1982 চনৰ 13 জানুৱাৰীলৈকে, মুঠ 197, মানে 197 দিন
কি কৰা হৈছিল ৰাষ্ট্ৰপতি শাসন বলবৎ কৰা হৈছিল দ্বিতীয়বাৰৰ বাবে ঠিক আছে প্ৰথমবাৰটো আমি গম পালোঁ দ্বিতীয়বাৰ বলবৎ কৰা হৈছিল 1981 চনৰ 30 জুনৰ পৰা 1982 চনৰ 13 জানুৱাৰীলৈকে মুঠ 197 দিন 197 ডেইজৰ কাৰণে দ্বিতীয়বাৰৰ বাবে ৰাষ্ট্ৰপতি শাসন বলবৎ কৰা হৈছিল অসমত তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসমত ৰাষ্ট্ৰপতি শাসন তৃতীয়বাৰৰ বাবে কেতিয়া বলবৎ কৰা হৈছিল অসমত ৰাষ্ট্ৰপতি শাসন তৃতীয়বাৰৰ বাবে বলবৎ কৰা হৈছিল 1982 চনৰ 17 মাৰ্চৰ পৰা 1983 চনৰ 27 ফেব্ৰুৱাৰীলৈকে মুঠ 345 দিন 1982 চনৰ 17 মাৰ্চৰ পৰা 1983 চনৰ 27 ফেব্ৰুৱাৰীলৈকে মুঠ 345 দিন তৃতীয়বাৰৰ বাবে ফৰ থাৰ্ড টাইম ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসমৰ প্ৰথম ৰাজ্যপাল কোন আছিল অসমৰ প্ৰথম ৰাজ্যপাল আছিল আকবৰ হায়দাৰী ঠিক আছে অসমৰ প্ৰথম ৰাজ্যপাল ছাৰ আকবৰ হায়দাৰী তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসমত কিমান চনত ভাষা আন্দোলন হৈছিল অসমত 1960 চনত 1960 চনত অসমত কি হৈছিলে ভাষা আন্দোলন হৈছিল তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে ভাষা আন্দোলনৰ প্ৰথম শ্বহীদ কোন আছিল ভাষা আন্দোলনৰ প্ৰথম শ্বহীদ আছিল ৰঞ্জিত বৰপূজাৰী ভাষা আন্দোলনৰ প্ৰথম গৰাকী শ্বহীদ আছিল ৰঞ্জিত বৰপূজাৰী মনত ৰাখিবলগীয়া কথা তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসমীয়া ভাষাই অসমৰ ৰাজ্যিক ভাষা হিচাপে কেতিয়া স্বীকৃতি লাভ কৰে অসমীয়া ভাষাই অসমৰ ৰাজ্যিক ভাষা হিচাপে কেতিয়া স্বীকৃতি লাভ কৰে 1960 চনত অসমীয়া ভাষাই অসমৰ ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি লাভ কৰে আৰু 1960 চনত কি হৈছিল ভাষা আন্দোলন হৈছিল মনত ৰাখিব তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসম আন্দোলন কেতিয়া সংঘটিত হৈছিল অসম আন্দোলন সংঘটিত হৈছিল 1979 চনৰ পৰা 1985 চনলৈকে ফ্ৰম 1979 পৰা 1985 লৈ কি হৈছিলে অসমত অসম আন্দোলন সংঘটিত হৈছিল ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসম আন্দোলনৰ উদ্দেশ্য কি আছিল অসম আন্দোলনৰ উদ্দেশ্য আছিল অবৈধ অনুপ্ৰৱেশকাৰীসকলৰ বিৰুদ্ধে যিসকল অবৈধভাৱে প্ৰৱেশ কৰে অসমত তেখেতসকলৰ বিৰুদ্ধে কি কৰা হৈছিলে অসম আন্দোলন কৰা হৈছিল অসম আন্দোলনৰ উদ্দেশ্য আছিল অবৈধ অনুপ্ৰৱেশকাৰীসকলৰ বিৰুদ্ধে ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসম আন্দোলন কাৰ নেতৃত্বত কৰা হৈছিল অসম আন্দোলন কাৰ নেতৃত্বত কৰা হৈছিল অসম আন্দোলন কৰা হৈছিল সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত ঠিক আছে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত অসম আন্দোলন কৰা হৈছিল তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসম আন্দোলনৰ প্ৰথম শ্বহীদ কোন আছিল অলপ আগতে আমি পাই আহিছিলোঁ যে ভাষা আন্দোলনৰ প্ৰথম শ্বহীদ কোন আছিল এতিয়া প্ৰশ্নটো হৈছে যে অসম আন্দোলনৰ প্ৰথম শ্বহীদ কোন আছিল অসম আন্দোলনৰ প্ৰথম শ্বহীদ আছিল খগেশ্বৰ তালুকদাৰ আছিলে অসম আন্দোলনৰ প্ৰথম গৰাকী শ্বহীদ তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসম আন্দোলনত কিমানজন ব্যক্তি বা লোক শ্বহীদ হৈছিল অসম আন্দোলনত 855 গৰাকী লোক শ্বহীদ হৈছিল 855 মানুহ শ্বহীদ হৈছিলে অসম আন্দোলনত ঠিক আছে আৰু প্ৰথম গৰাকী শ্বহীদৰ নাম আমি পাই আহিছোঁ আগতে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসম চুক্তি কেতিয়া স্বাক্ষৰিত কৰা হৈছিল অসম চুক্তি স্বাক্ষৰিত কৰা হৈছিল 1985 15 আগষ্টত মানে 1985 চনৰ 15 আগষ্ট তাৰিখে অসম চুক্তি ঠিক আছে অসম চুক্তি স্বাক্ষৰিত কৰা হৈছিল তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসম চুক্তি কাৰ কাৰ মাজত স্বাক্ষৰিত কৰা হৈছিল অসম চুক্তি স্বাক্ষৰিত কৰা হৈছিল অসম আন্দোলনৰ নেতা আৰু ভাৰত চৰকাৰৰ মাজত কি কৰা হৈছিল
অসম চুক্তি স্বাক্ষৰিত কৰা হৈছিল আৰু কেতিয়া স্বাক্ষৰিত কৰা হৈছিল 1985 15 আগষ্ট তাৰিখে ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসম আন্দোলনৰ ফলাফল কি আছিল অসম আন্দোলনৰ ফলাফল আছিল পৰিসমাপ্তি আছিলে অসম আন্দোলনৰ ফলাফল তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে নেলিৰ হত্যাকাণ্ড কেতিয়া সংঘটিত হৈছিল নেলিৰ হত্যাকাণ্ড সংঘটিত হৈছিল 1983 18 ফেব্ৰুৱাৰীত ঠিক আছে 1983 চনৰ 18 ফেব্ৰুৱাৰী তাৰিখে নেলিৰ যি হত্যাকাণ্ড হৈছিল নেলিৰ হত্যাকাণ্ড সংঘটিত কৰা হৈছিল বা সংঘটিত হৈছিল ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসম গণ পৰিষদ দল কেতিয়া গঠন হৈছিল অসম গণ পৰিষদ দল গঠন হৈছিল 1985 1985 চনত কি কৰা হৈছিল অসম গণ পৰিষদ দল গঠন কৰা হৈছিল তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসম গণ পৰিষদৰ প্ৰতিষ্ঠাপক সভাপতি কোন আছিল অসম গণ পৰিষদৰ প্ৰতিষ্ঠাপক সভাপতি আছিল প্ৰফুল্ল কুমাৰ মহন্ত আছিল অসম গণ পৰিষদৰ প্ৰতিষ্ঠাপক সভাপতি তাৰ পাছৰ প্ৰশ্নটো আছে অসম গণ পৰিষদে কেতিয়া প্ৰথম চৰকাৰ গঠন কৰে অসম গণ পৰিষদে 1985 চনত 1985ত প্ৰথমবাৰৰ বাবে অসম গণ পৰিষদে চৰকাৰ গঠন কৰিছিল ঠিক আছে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে অসম গণ পৰিষদ কেতিয়া কোনে গঠন কৰিছিল যেটো প্ৰগতিশীল অসম গণ পৰিষদ হেতু গঠন কৰিছিল 2006 চনত প্ৰফুল্ল কুমাৰ মহন্তই অসম গণ পৰিষদ প্ৰগতিশীল গঠন কৰিছিল তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে কোন চনত অসমৰ ৰাজধানী দিছপুৰলৈ স্থানান্তৰ কৰা হয় 1973 চনত 1973 কি কৰা হৈছিল অসমৰ ৰাজধানী দিছপুৰলৈ স্থানান্তৰ কৰা হৈছিল খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন অসমৰ ৰাজধানী দিছপুৰলৈ স্থানান্তৰিত কৰা হৈছিল 1973 চনত আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ প্ৰথমবাৰৰ বাবে যদি চেনেলটো ভিজিট কৰিছে সাবস্ক্ৰাইব নকৰাকৈ নাযাব এনেকুৱা ধৰণৰ পৰীক্ষাৰ লগত জড়িত প্ৰশ্ন উত্তৰসমূহ আমি সঘনাই লৈ আহি থাকোঁ যিসমূহে আপোনালোকক আহি থকা পৰীক্ষাত সহায় কৰিব কমেন্ট বক্সত জনাব ভিডিঅ'টো চাই কেনেকুৱা পাইছে শ্বেয়াৰ কৰিব আপোনালোকৰ লগৰ বন্ধু বান্ধৱীসকলৰ মাজত ধন্যবাদ লগ পাম আকৌ নেক্সট ভিডিঅ'ত